Hello viewers, welcome to Food and Life Hack channel. পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজিৰ এই ভিডিঅ'টোত মই এটা হেলদি আৰু একেবাৰে সহজতে বনাব পৰা চুপৰ ৰেচিপি লৈ আহিছোঁ আৰু সেই চুপৰ ৰেচিপিটো হৈছে এটা চিকেন চুপৰ ৰেচিপি। সকলো বয়সৰ লোকে আৰু সকলো সময়তে সেই চুপৰ ৰেচিপিটো আপোনালোকে ঘৰতে বনাই খাব পাৰিব আৰু নিজকে হেলদি কৰি ৰাখিব পাৰিব। তেন্তে পলম নকৰি বলক আমি ভিডিঅ'টোলৈ আগবাঢ়ো। ইয়া মই বনোৱা চুপখন দেখাত এনেকুৱা হৈছে আৰু চুপখনত মই বহুত ইনগ্ৰেডিয়েণ্টছ এড কৰিছোঁ, বহুত ভেজিটেবলছ এড কৰিছোঁ। আপোনালোকে একেবাৰে স্কিপ নকৰিব আৰু মই বনোৱাৰ দৰে এবাৰ ঘৰত বনাই খাই চাওক আৰু সঁচাকৈ খুবেই টেষ্টি হৈছে আৰু খুবেই হেলদি হৈছে। তেন্তে ব'লক এতিয়া চুপখন কেনেকৈ বনাব পাৰি তাকে চাওঁ। চুপখন বনাবলৈ মই প্ৰথমতে এনেকৈ চিকেনৰ পিচ লৈছোঁ আৰু চিকেনৰ মই মাংসতকৈ হাড়ৰ পিচটো মই বেছিকৈ লৈছোঁ। লগতে মই এয়া কেপচিকাম ল'লোঁ। কেপচিকামখিনি মই মিহি মিহিকৈ কাটি লৈছোঁ। মই ইয়াত এটা কেপচিকাম মিহিকৈ কাটি দিছোঁ। লগতে এয়া মই পিঁয়াজো ল'লোঁ। পিঁয়াজখিনিও ঠিক তেনেকৈয়ে মিহি মিহিকৈ কাটি লৈছোঁ। ইয়াত মই দুটা পিঁয়াজ লৈছিলোঁ। চিকেন চুপখিনি বনাওঁতে মোক এটা ডিমৰ প্ৰয়োজন হ'ব। মই এইটো শেষত ব্যৱহাৰ কৰিম। লগতে আন ভেজিটেবলছৰ ভিতৰত মই ইয়াত গাজৰ এড কৰিছোঁ। গাজৰখিনিও এনেকৈ মিহিকৈ কাটি ল'লোঁ। আৰু লগতে মই লৈছোঁ এয়া মান ধনিয়া। আপোনালোকে যদি মান ধনিয়া নাথাকে আপোনালোকে ধনিয়াও এড কৰিব পাৰিব। আৰু লগতে এয়া মই নহৰু পেষ্ট লৈছোঁ 1 টিস্পুন। এই সকলোখিনিৰ বাহিৰে মোক লাগিব এয়া কৰ্নফ্লোৰ পাউডাৰ। বজাৰত আপোনালোকৰ একেবাৰে এভেইলেবল। আপোনালোকে যিকোনো ব্ৰেণ্ডৰ কৰ্নফ্লোৰ পাউডাৰ ইউজ কৰিব পাৰিব। প্ৰথমতে এটা কুকাৰ মই পাতি ল'লোঁ আৰু তাতে তেল গৰম কৰি ল'লোঁ। তেলখিনি গৰম হোৱাত মই ইয়াত চিকেনখিনি এড কৰি দিছোঁ। এই চিকেনখিনি এতিয়া মই কিছু সময় ভাজিম আৰু গেছৰ ফ্লেমটো এতিয়া বৰ্তমান মই হাই ফ্লেমত ৰাখিছোঁ। কিছু সময় ভজা হোৱাৰ পিছত মই গেছৰ ফ্লেমটো অকণমান কমাই দিম। এয়া কিছু সময় মই ভাজি লৈছোঁ। চিকেনখিনি ভাজিছোঁ যাতে চিকেনৰ কেতিয়াবা এটা গোন্ধ থাকি যায়, সেই গোন্ধটো যাতে আঁতৰি যায়। সেইকাৰণে কিছু সময় এইখিনি ভাজি ল'লে ইয়াৰ টেষ্টটো খুব ভাল হয়। কিছু সময় ভাজাৰ পিছত ইয়াতে মই এতিয়া দুখন তেজপাত দি দিছোঁ। আৰু এতিয়া মই গেছৰ ফ্লেমটো অকণমান মিডিয়াম কৰি দিলোঁ। আৰু এয়া চাওক, মই কিছু সময় ভাজাৰ পিছত চিকেনখিনি আমাৰ প্ৰায় সিজিছেই, অলপ অলপ ভাঙি গৈছে। কিছু সময় ভাজি লোৱাৰ পিছত এয়া মই যে পিঁয়াজ কাটি থৈছিলোঁ সেই পিঁয়াজখিনি চিকেনখিনিত এড কৰি দিছোঁ। আৰু এইখিনি এতিয়া মই কিছু সময় ভাজি থাকিম। চৰ্দি, কাহ বা কেতিয়াবা উইকনেছ লাগি থাকিলেও এনেকৈ এই চুপবিধ বনাই খালেও বহুখিনি সুফল পোৱা দেখা যায়। কিছু সময় ভজাৰ পিছত পিঁয়াজৰ ৰংটো সলনি হৈ গৈছে আৰু এইখিনি মই এতিয়া ল' ফ্লেমতে ভাজি আছোঁ। ইয়াত এতিয়া মই আমাৰ যি গাজৰখিনি আছিলে গাজৰখিনি এড কৰি দিছোঁ। আপোনালোকে ভেজিটেবলছখিনি নিজৰ পচন্দ অনুযায়ী এড কৰিব পাৰিব। ব্ৰকলি এড কৰিব পাৰিব, মটৰ এড কৰিব পাৰিব, তেনেকৈ বিভিন্ন ধৰণৰ ভেজিটেবলছ এড কৰিব পাৰিব। এয়া মই যিখিনি কেপচিকাম আছিলে কেপচিকামখিনিও এড কৰি দিছোঁ। এইখিনি এতিয়া মই প্ৰায় 2 মিনিটৰ কাৰণে ল' ফ্লেমত ভাজি থাকিম। ইয়াতে এতিয়া মই 1 টিস্পুন ভিনেগাৰ দিছোঁ। লগতে 2 টিস্পুন soya sauce এড কৰি দিছোঁ। এই সকলোখিনি মই ভাল ধৰণে মিক্স কৰি ফ্ৰাই কৰি ল'ম কিছু সময়ৰ বাবে। আৰু এতিয়া এইখিনি মই মিডিয়াম ফ্লেমত ফ্ৰাই কৰিছোঁ।
কিছু সময় ফ্ৰাই কৰাৰ পিছত ইয়াতে মই এতিয়া সল্ট এড কৰিছোঁ। সল্টটো নিজৰ প্ৰয়োজন অনুপাতে আপোনালোকে দিব। এইখিনিও মই ভালদৰে মিক্স কৰি লৈছোঁ। ভেজিটেবলছখিনি কিছু সময় ভাজিলে ইয়াৰ টেষ্টটো খুব ভাল ওলায়। কিছু সময় ভজাৰ পিছত ইয়াতে এতিয়া মই 1 টিস্পুন গাৰ্লিক পেষ্ট এড কৰিছোঁ। এইখিনিও এতিয়া মিক্স কৰি কিছু সময় ভাজি ল'ম। কিছু সময় ভাজি ল'লোঁ আৰু ইয়াত এতিয়া মই পানী এড কৰি দিছোঁ। পানী প্ৰায় মই ইয়াত 500 ml এড কৰিছোঁ। আপোনালোকে নিজৰ প্ৰয়োজন অনুপাতে পানী এড কৰিব পাৰিব। ভালধৰণে এবাৰ মিক্স কৰি ল'লোঁ আৰু এয়া যে মই মান ধনিয়া লৈছিলোঁ সেইখিনি মই হাতেৰে এনেকৈ ছিঙি পিনে এই চুপখিনিতে এড কৰি দিছোঁ। আপোনালোকে ধনিয়াও এড কৰিব পাৰে। এনেধৰণে এড কৰি দিছোঁ ছিঙি আৰু এইখিনি মই এবাৰ মিলাই ল'ম। মই এটা উতল অহালৈকে বাট চাম। এয়া ধুনীয়াকৈ উতলি আছে চুপখিনি আৰু গোন্ধটো খুব ভাল ওলাইছে। ইয়াতে এতিয়া মই 2 চামুচ জালুক এড কৰিছোঁ, জালুকৰ গুড়া। আপোনালোকে জালুকৰ পৰিমাণটো কম বেছি কৰি ল'ব পাৰে। ভালধৰণে মিক্স কৰি ল'লোঁ আৰু এতিয়া মই কুকাৰৰ ঢাকনাখন লগাই দিছোঁ আৰু 4টা হুইচেল অহালৈকে মই বাট চাম আৰু গেছৰ ফ্লেমটো একেবাৰে মিডিয়াম কৰি ৰাখিছোঁ। আনফালে মই এটা বাটিত এনেকৈ কৰ্নফ্লোৰ উলিয়াই লৈছোঁ। ইয়াত মই 2 চামুচ কৰ্নফ্লোৰ লৈছোঁ আৰু অকণমান মই ইয়াত পানী এড কৰিম কৰ্নফ্লোৰৰ লগত, যাতে এটা মিশ্ৰণ এটা তৈয়াৰ হৈ যায়, এটা পেষ্টৰ নিচিনা। বেছি নহয়, বেছি পনীয়া হ'লে আমাৰ বেয়া হ'ব। 4 বা 5 চামুচ মই ইয়াত পানী এড কৰিছোঁ আৰু আন এটা বাটিত মই এনেকৈ মই যে ডিম লৈছিলোঁ সেই ডিমটো বাটি এটাত উলিয়াই ল'লোঁ আৰু এইটো মই এবাৰ ভালধৰণে মিক্স কৰি ভাঙি ল'ম ভালধৰণে ডিমটো। এয়া মই কুকাৰটো ঠাণ্ডা হৈ গ'ল। 4টা হুইচেলৰ পিছত দেখা পাইছে আৰু গেছৰ ফ্লেমটো মই আকৌ অন কৰি ল'লোঁ আৰু কুকাৰটো মই আকৌ জুইত বহাই দিছোঁ। এবাৰ ভালধৰণে মিক্স কৰি ল'লোঁ আৰু এটা বইল আহিবলৈ দিম, এটা উতল আহিবলৈ দিম। এয়া চিকেনৰ চুপ যিখিনি বনাইছিলোঁ এইখিনি উতল আহিছে ধুনীয়াকৈ আৰু যিবিলাক ভেজিটেবলছ দিছিলোঁ ভেজিটেবলছবিলাক বৰ সুন্দৰকৈ সিজিছে আৰু ইয়াৰ গোন্ধটো খুব ভাল ওলাইছে। একদম হেল্ডি এটা ৰেচিপি আজি আপোনালোকৰ আগত আগবঢ়ালোঁ আৰু এতিয়া মই গেছৰ ফ্লেমটো অকণমান কমাই দিছোঁ, যিহেতু ভাল ধৰণে এটা উতল আহিলে সেইকাৰণে কমাই দিছোঁ। আৰু এয়া চাওক যিবিলাক মই ভেজিটেবলছ লৈছিলোঁ বা চিকেন লৈছিলোঁ চিকেনবিলাক ধুনীয়াকৈ সিজি গ'ল। এতিয়া ইয়াতে মই প্ৰথমতে এই ডিম যে মই ফেটি লৈছিলোঁ সেই ডিমটো এড কৰি দিছোঁ। এতিয়া মই যে ডিমটো দিছিলোঁ সেইখিনি চুপৰ লগত ভালধৰণে মিক্স কৰি দিছোঁ আৰু অকণমান সময় উতল আহিবলৈ দিম। এয়া উতল আহিছে দেখা পাইছে আৰু মই অকণমান সময় উতলাই থাকিম। আমাক যিমানখিনি চুপৰ প্ৰয়োজন মই সিমান অনুপাতে উতলাই থাকিম। আপোনালোকক যিমান প্ৰয়োজন সেই অনুপাতে আপোনালোকে চুপখিনি ৰাখিব পাৰিব। কিছু সময় উতলাই লোৱাৰ পিছত ইয়াতে মই যে কৰ্নফ্লোৰৰ যিটো মিশ্ৰণ তৈয়াৰ কৰিছিলোঁ সেই কৰ্নফ্লোৰৰ মিশ্ৰণটো ইয়াত মই এড কৰি দিছোঁ আৰু এবাৰ ভালধৰণে মিক্স কৰি দিছোঁ। কৰ্নফ্লোৰটো দিলে আপোনাৰ টেষ্টটোও ভাল হয়, লগতে অকণমান ডাঠ হৈ যাব। কৰ্নফ্লোৰে আমাৰ চুপখিনি ডাঠ হোৱাত সহায় কৰিব, সেইকাৰণে মই কৰ্নফ্লোৰটো এড কৰিছোঁ। আপোনালোকৰ যিমান প্ৰয়োজন সেই অনুপাতে আপোনালোকৰ চুপখিনি ৰাখিব পাৰিব। মই অলপ সময় মিডিয়াম ফ্লেমত এইখিনি উতলাই লৈছোঁ আৰু
ডাঠ হোৱালৈকে বাট চাই আছোঁ। এয়া মই চবখিনি আগতকৈ বহুতখিনি ডাঠ হ'ল আৰু যিবিলাক মোৰ ইনগ্ৰিডিয়েণ্টছ আছিলে সকলো ইনগ্ৰিডিয়েণ্টছে ভাল ধৰণে সিজি গ'ল আৰু মোৰ চুপখিনি আজি হৈ গ'ল। এয়া মই চুপখিনি এটা বাউলত উলিয়াই দিলোঁ আৰু দেখা পাইছে ইয়াৰ যিবিলাক ইনগ্ৰিডিয়েণ্টছ আছে গোটেইখিনি কিমান ধুনীয়াকৈ সিজিলে আৰু কিমান ধুনীয়াকৈ মিক্স হৈ গ'ল গোটেইখিনি। এটা সঁচাকৈ হেল্ডি আৰু টেষ্টি চিকেন চুপ আপোনালোকে এনেকৈ ঘৰত বনাই খাই চাব পাৰে। আৰু আজিৰ এই ভিডিঅ'টো যদি ভাল লাগিল তেন্তে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব সকলোৰে লগত আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।